নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেল সঞ্জয় বৰালৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক লৈ যাম শ্বহীদ নগৰী ঢেকিয়াজুলিৰ শ্বহীদ স্তম্ভতে দেখুৱাবলৈ। এই সেই শ্বহীদ স্তম্ভটো দেখুৱাৰ আগতে আপোনালোকক মই জনাই ল'ব বিচাৰিছোঁ সেই শ্বহীদ স্তম্ভটোৰ বিশেষত্বটো কি আৰু ঢেকিয়াজুলিক কিয় শ্বহীদ নগৰী বুলি কোৱা হয়। এই বিষয়ে যদি আমি জানিবলৈ বিচাৰোঁ তেনেহ'লে আমি উভতি যাব লাগিব 1942 চনৰ 20 ছেপ্টেম্বৰ তাৰিখলৈ। সেই সময়ত ব্ৰিটিছৰ অধীনত আছিল ভাৰতবৰ্ষ আৰু সেইদিনাখনেই গোটেই ঢেকিয়াজুলি আৰু দাঁতিকাষৰীয়া অঞ্চলত এটা বিশেষ গণ আন্দোলন সৃষ্টি হৈছিল আৰু সেই আন্দোলনত ঢেকিয়াজুলি থানাত আহি সেই আন্দোলনকাৰীসকলে থানাখন ঘেৰাও কৰিছিল আৰু তাত তিৰংগ পতাকা উত্তোলন কৰিছিল। আৰু সেই যেতিয়া তিৰংগ পতাকা উত্তোলন কৰিছিল মনবৰ নাথ বুলি এজনে আৰু তেখেতক তেতিয়া গুলীয়াই হত্যা কৰিছিল আৰু লগতে তাত আন্দোলনকাৰী সকলোকে গুলীয়াই গুলীওৱা হৈছিল আৰু তাত বহুত মানুহ আহত হৈছিল আৰু বহুত মানুহ নিহতও হৈছিলে। সঠিক তথ্য পোৱা নাযায় আৰু এই বিষয়ে আমি জ্যোতিপ্ৰসাদৰ যি ৰচনাৱলী তাতো আমি পাওঁ আৰু বিভিন্ন লেখক যেনেকৈ ললিত বৰুৱা, ৰমেশ চন্দ্ৰ বৰা, ৰিয়াজুদ্দিন আনচাৰী এখেতসকলৰ লেখনতে আমি বিভিন্ন ধৰণে এই ইয়াৰ কথাবিলাক আমি শুনিবলৈ পাওঁ। আৰু এই আন্দোলনক বহুতে পাঞ্জাবৰ জালিৱানৱালা বাগৰ লগতো তুলনা কৰে। যদিও এইটো পাঞ্জাবৰ জালিৱানৱালা বাগৰ লগত তুলনা কৰা হয় তথাপি এই ঘটনাটো ঢেকিয়াজুলি ঘটনাটোৰ লগত জালিৱানৱালা বাগৰ লগত তুলনা কৰা উচিত নহয় কিয়নো তাৰ পটভূমি আৰু ইয়াৰ পটভূমি সম্পূৰ্ণ বেলেগ আছিল। জালিৱানৱালাবাগ যিখন আছিল সেইখনত চাৰিওফালে পকী দেৱাল আছিল আৰু সেইখন এখন উদ্যান আছিল। পাঞ্জাব আৰু অমৃতসৰ বিভিন্ন মানুহ এদিনাখন লগ খাইছিল, তাত গোট খাইছিল আৰু সেইদিনাখনেই ব্ৰিটিছ চৰকাৰৰ জেনেৰেল ডায়েৰে তাত কোনো ধৰণৰ আগজানি নোহোৱাকৈ সকলো মানুহক ফায়াৰিং কৰিছিল। তাত শ শ মানুহ মৰিছিল আৰু বহুত মানুহ আহতও হৈছিল। আৰু যিটো ঢেকিয়াজুলিৰ ঘটনা তাৰ ঘটনাটো অলপ সুকীয়া আছিল। ইয়াত কোনো বাঘ বা উদ্যান নাছিলে। ইয়াত যেতিয়া মানুহবিলাক থানাতহে ঘেৰাও কৰিছিল, কোনো উদ্যানলৈ অহা নাছিল আৰু যেতিয়া থানাত ঘেৰাও কৰিছিল তেতিয়া মানুহবিলাকে ইয়াৰ যিটো মহিধৰ বৰা আছিল দাৰোগাৰ লগত ফণীধৰ দাস যিজন নায়ক আছিল আন্দোলনকাৰী তেখেতৰ লগত দীঘলীয়া বাৰ্তালাপ হৈছিল আৰু এই দীঘলীয়া বাৰ্তালাপৰ পিছতহে ফায়াৰিঙৰ অৰ্ডাৰ আহিছিল। আৰু যিসকল আন্দোলনকাৰী আছিল সেইসকলে মৃত্যুলৈ কোনো ভয় নাছিল আৰু তেওঁলোকৰ এনেকুৱা অৱস্থাত আছিল যে কৰো ইয়া মাৰো এনেকুৱা ধৰণৰ টু অৰ ডাই চিটুৱেশ্যন আছিল। তেওঁলোকে মাৰিলেও মাৰা, বুকু পাতি দিছিল তেওঁলোকে, এনেকুৱা ধৰণৰ আন্দোলন হৈছিল। আৰু সেই আন্দোলনতে 15-16 বছৰীয়া এজনী ছোৱালীও আন্দোলনকাৰীত শ্বহীদ হৈছিলে। 15-16 বছৰীয়া যিগৰাকী শ্বহীদ আছিল সেই শ্বহীদগৰাকীৰ নাম আছিল তিলেশ্বৰী। আৰু এই ঘটনাৰ যেতিয়া উমান পাইছিলে তেতিয়া সেই সময়ত কেপ্টেইন ফিঞ্চ চাহাব বুলি এজন আছিল, খবৰটো পাইছিল ঢেকিয়াজুলি আন্দোলনৰ বিষয়ে। তেতিয়া তেওঁ তেজপুৰৰ পৰা ঢেকিয়াজুলিলৈ ঢপলিয়াই আহিছিল আৰু যেতিয়া তেজপুৰৰ পৰা ঢেকিয়াজুলিলৈ তেতিয়া তেওঁ আহিছিল বহুতো গোৰ্খা সৈন্য তেওঁৰ লগত আহিছিল আৰু সেই তেখেতে বাটত যাকেই পায় তাকেই গুলীয়াই থৈ গৈছিল সেই সময়ত। এই থুলমূলকৈ এইটোৱেই ঢেকিয়াজুলিক শ্বহীদ নগৰী বুলি কোৱাৰ মূল কাৰণটো। তেনেহ'লে বলকচোন আমি সেই শ্বহীদ নগৰীৰ শ্বহীদবেদীটো এপাক চাই আহোঁগে। এয়া বৰ্তমান মই শ্বহীদ নগৰীৰ ঢেকিয়াজুলিৰ শ্বহীদ স্তম্ভটোৰ কাষত, মোৰ ঠিক বেক চাইডে সেই শ্বহীদ নগৰী ঢেকিয়াজুলিৰ সেই শ্বহীদ স্তম্ভটো আপোনালোকে দেখিব পাইছে। সেয়া আপোনালোক দেখাবলৈ চেষ্টা কৰিছোঁ। সেয়া শ্বহীদ নগৰী ঢেকিয়াজুলিৰ শ্বহীদ স্তম্ভ আমি দেখিবলৈ পাইছোঁ আৰু লগত আমি দেখিবলৈ পাইছোঁ সেই পুলিচ থানাখন য'ত পতাকা উত্তোলন কৰা হৈছিল। ইয়াৰ দৃশ্য শ্বহীদ নগৰ শ্বহীদবেদীৰ পুলিচ থানা আৰু শ্বহীদবেদীটো। কিছু অলপ ক্লোজ ভিউ দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক। ৰাজনীতিৰ গণ আন্দোলনত যে 11 জন শ্বহীদ হৈছিলে ঢেকিয়াজুলিত, সেই শ্বহীদসকলৰ স্মৃতিৰ বাবে ইয়াত আমি দেখিবলৈ পাইছোঁ সেই 11 জন শ্বহীদৰ এখন তালিকা। বিভিন্ন এংগুলৰ পৰা আপোনালোকক দৃশ্যবোৰ দেখাবলৈ চেষ্টা কৰিছোঁ। বেক ভিউ পৰা মই দেখাইছোঁ শ্বহীদ নগৰী শ্বহীদ স্তম্ভৰ এটা দৃশ্য আৰু এইখন ঢেকিয়াজুলি টাউন স্তম্ভটোৰ কাষতে আৰু এখন বুনিয়াদী স্কুল। এই বুনিয়াদী স্কুলখনৰ লগতে শ্বহীদ স্তম্ভটো আছে।
কিৰণে ৰোৱা হেৰা বাটৰোৱা সেই দিনটোৰ কথা কোৱা এবাৰ তোমাৰ আজিৰ দিন ৰচিবৰ বাবে যিদিনা দিছিলোঁ আমি ইয়াতেই প্ৰাণ বিসৰ্জন। এয়াই আছিল শ্বহীদ নগৰী ঢেকিয়াজুলিৰ যিটো শ্বহীদ স্তম্ভ আৰু ভাৰতবৰ্ষৰ বিভিন্ন আন্দোলনৰ সময়ত এই শ্বহীদবেদীৰ কাষতে যি আন্দোলন হৈছিল ঢেকিয়াজুলিৰ, সেই আন্দোলন আজিও ঢেকিয়াজুলিবাসী ৰাইজে শ্ৰদ্ধাৰে কৰে। কিন্তু বহুত দুখৰ বিষয়, পৰিতাপৰ বিষয় যে যিধৰণে এই আন্দোলন ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত যাব লাগিছিল সেইধৰণে যোৱা নহ'লগৈ। বাকী যিয়ে নহওক বাৰু, আজিৰ ভিতৰতে মই ইমানতে অন্ত পৰিল। পুনৰ আকৌ নতুন ভিডিঅ'লৈ আহি আছোঁ।